নমস্কার ফ্রেন্ডস, আর একটা নতুন ভিডিওর হইতে আপনালোকক মোর চ্যানেলটুলে স্বাগতম জানাইছো। আজি গই আছো একটা বিশেষ ঠাই, ভাল লাগিলে লাইক করব, কমেন্ট করব, শেয়ার করব। তেনে হলে বেশি কথা না পাতি বলক এটি ভিডিওটু আরম্ভ করুক। এয়া সাক ফ্রেন্ডস, আমি আহিছো পাহাড়ত। কিয় আহিছো, কিহর কারণে আহিছো ভিডিও দেখুয়াই যাম, আপনালোকে ভিডিওটু চাই থাকিব। পাহাড়ত আহি আমার এনেকুয়া অবস্থা হয়েছে, মানে গাড়িখন একদম মানে মাজতে রখি গৈছে, আগফালেও যাব নোৱাৰো, পিছফালেও যাব নোৱাৰো, এনেকুয়া অবস্থা হৈছে। বাকিখিনি আপোনালোকে ভিডিওটো চাই থাকিব। আমি গৈ আছো নিশানগ্ৰামত। এইটো হৈছে দুনৈ, মেঘালয় যোৱা ৰাস্তা দি সোমাই ডামৰা পাব। ডামৰা দি ৰাইট ছাইডে গৈয়ে আপোনালোকে এখন নিশানগ্ৰাম বুলি গাঁও পাব। এয়া চাওক, আমি আহি পালোঁ। এইটো হৈছে এটা পাহাড়। এই পাহাড়টোৰ পৰা একদম সুন্দৰকৈ ছানছেট ভিউ উপভোগ কৰিব পাৰে। তেনেহলে বলক কি আছে ওপৰত গৈ ভালকৈ চাওঁ। পাহাড়টো ইমান আপ, আমাৰ গাড়ীটো একদম ৰখি গৈছে মাজতে, বহুত ভয় লাগিছিল। এয়া আমি আহি পালোঁ ফাইনেলি। এয়া আমি আহি পালোঁ। সঁচাকৈ ইমান ধুনীয়া এটা পৰিৱেশ, পাহাৰৰ ওপৰতো ইমান এনেকুৱা ধুনীয়া হ'ব পাৰে, ইমান ক্লিন। চাওক এয়া, চাওক এয়া আমি উঠিছোঁ পাহাৰৰ ওপৰত। চাওক একদম সেই তলৰ পৰা আমি এই ওপৰত উঠিছোঁ, আপোনালোকে দেখিছে একদম সেই পথাৰবিলাক যে আছে তাৰপৰা আমি ইয়াতে আহিছোঁ। এয়া চাওক, আহিয়ে ইমান বিভিন্ন ধৰণৰ ইয়াতে সজাই থোৱা বস্তু আছে। এয়া দেখিছোঁ পাহাৰ, পাহাৰত বিভিন্ন ধৰণৰ গছ থাকে, ইয়াতে ফুলৰ ব্যৱস্থা কৰি থৈছে। চাওক ইমান ধুনীয়া ধুনীয়া ফুলৰ গছ ৰুই থৈছে। ইয়াতে পানীৰো ব্যৱস্থা আছে, আপোনালোকে খাব পাৰে ভাগৰ ধৰিলে। একদম পৰিষ্কাৰ পানী, যিহেতু ঝৰ্ণা পানী পৰিষ্কাৰ হয় আপোনালোকে চবেই জানে। এয়া চাওক ইমান পৰিষ্কাৰ, বিভিন্ন ধৰণৰ ইয়াতে বস্তু বনাই সজাই থোৱা হৈছে। চাওক কিমান এটা ধুনীয়া বস্তু বনাই থৈছে, ফটো উঠাৰ কাৰণে খুব ধুনীয়া হয়, সেইকাৰণে মনিছে দৌৰি গৈছে চাওক ফটো উঠিবৰ কাৰণে। সঁচাকৈ বহুত ধুনীয়া লাগিছে। এয়া ময়ো উঠিব চালোঁ, কিন্তু উঠিব নোৱাৰিলোঁ যিহেতু মই নিজেই লৈছোঁ মোবাইলটো। এয়া চাওক বহাৰ কাৰণে ব্যৱস্থা আছে, ইমান ধুনীয়াকৈ বনাইছে, সঁচাকৈ ইমান ভাল লাগিছে। আপোনালোকে আহিব পাৰে ইয়াতে, বহুত ভাল লাগে, ঠাইটো বহুত ভাল ঠাই হয়, ইমান পৰিষ্কাৰ। এয়া চাওক ইমান ধুনীয়া এটা পৰিৱেশ। আৰু কেতিয়াবা সময় পালে বাৰু আহিম, আহি আজি সঁচাকৈ বহুত ভাল লাগিছে। গোটেইফালে একদম আনাৰসৰ গছ, ইয়াতে আনাৰসৰ একদম কম দাম, 30 টকা জৰা। এয়া চাওক এইবিলাক আনাৰসৰ গছ। চাওক কিমান ধুনীয়া ধুনীয়া ফুল গছ, ইমান ধুনীয়াকৈ ৰুই থৈছে, সজাই থৈছে। চাওক এইবিলাক কিছুমান বস্তু বনাই থৈছে, এয়া চাংঘৰ বনাই থৈছে, ইয়াতে কাঠৰ কিছুমান বস্তু বনাই থৈছে চাবৰ কাৰণে, আকৰ্ষণৰ কাৰণে ইমান ধুনীয়াকৈ বনাইছে। ইয়াতে বিভিন্ন জেগাৰ পৰা বিভিন্ন ধৰণৰ মানুহ আহে, আপোনালোকেও আহিব পাৰি ইয়াতে আহি মনোৰঞ্জনৰ কাৰণে, ভাল লাগে, নিশ্চয় ভাল পাব ইয়াতে আহি। আপোনালোকক যিমান পাৰিলোঁ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। এতিয়া ভোক লাগিছে, কিবা খাই লওঁ। ইয়াতে দোকানৰ ব্যৱস্থাও আছে, ইমান ধুনীয়াকৈ ঝালমুড়ি বনাইছে, ইমান সোৱাদ হৈছে খাবলৈ। যিহেতু আবেলি, আবেলি পৰত জ্বলা জ্বলা খালে আৰু বেছি কিবা আজিলৈ আহিছোঁ, পিছত আকৌ লগ পাম আৰু এটা ভিডিঅ'ৰ সৈতে। বাই বাই, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।